জানো হ্যাঁ একো দেখা নাই ভাঙি ফেলাম গম পাবি কম জ্বালা দিয়া নাই তুই মালাজি মালা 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 কো গেলি তুই মালা মালা কো গেলি আজিও দাউনা খাই আইছা তোর মরণ নাই হ্যাঁ খাই খাই কিমান জ্বালা দিয়ানো হ্যাঁ একো দেখা নাই ভাঙি ফেলাম গম পাবি কম জ্বালা দিয়া নাই তুই মোক হ্যাঁ ভাল পাই ফেলে বিয়া করে আনছিলি ইটা দেখা নাই তোর কাৰ্য খাই লৈ এটা হাতত আছে খাৰু পিন্ধিব পৰা নাই পইচা নাই মদ খাবা কিন্তু পইচা হয় হ্যাঁ মই খাইছো মই নিজৰ পইচা দি খাইছো তোৰ বাপে দিছিলি তো মোক বাপে দিবা নালগে ফাটা দিম গম পাবি হ্যাঁ দাউনা ভাল পাই থাকাতে কত হ্যাঁ ইটাও লাজ নাপা মতো পাখাই আহি মোক অমুক কৰা ভোগ কৰা মাৰা আৰু ভাল পাই বিয়া আনছিলে মাৰি ফেললি আমাৰ হৈ নাই মই সেইকাৰণে ওপৰখানি লৰাই মই কেই নাবাতে মৰি যা বুলি ভাবছো মই সেইকাৰণে ৰাঙা ফটা তুলিছো এটা যি লনা তই মৰা বুলি ভাবছো মৰি যা মোৰ কোনো আফচোচ নাই খাই লৈ ইমান আপত্তি ইমান ডিষ্টাৰ্ব দিব নালাগে হা সংসাৰখন জুই জ্বলে মাৰলি তোৰ নিচিনা মানুহ থাকাতকে মৰাই ভাল তাত দেখা নাই অপূৰ্বৰ পৰিয়াল দেখা নাই উদাহৰণ নাই আমাৰ অপূৰ্বৰ উদাহৰণ নাই অপূৰ্ব কেনেকৈ দেখা নাই মাইৰত মৰম লাগে খাই লৈ আহে ভাল পাবাৰ সময়ত কিন্তু কি আইঅ মই আকাশৰ জন্তু মই সাগৰৰ নীলা পানী টপা লাজ নাছিল ইটা এক বছৰ যোৱাৰ পিছত মই বান্ধি আগত যাবাৰ জকে তাকে যা খাবা মোৰ ৰাগুঠি বাট নাই মাল খাইকে যুঁজবা আহিব তই যে বস্তু আগলৈছা তোৰ বাপে খাবলৈ তই কি জানিছিলি হা মই মদ খাইছো নিজে ইনকাম কৰি খাইছো গম পাইছা না মই চলিক পোহপাল দিয়া নাই তই প্ৰতিটো কথাতে মোৰ লগত কাজিয়া কৰিবি দেখাত ডাঙৰ হ'লে বোলে মৰতো খালি হাত ডাঙৰ হাত কঙা হৈ যাব তোৰ গম পাবি খাবা বাৰু মাৰ বাইক বেচি দিছিল মোক সেই ভাঙা মালেন খান দিছিল লগত আৰু মই কথা সম্পত্তিৰে ধ্বংস কৰিছা গম পাইছা মই মাৰ ঘৰত বজাৰ কৰি আনিছো চাইকেলখন তুলি না চাইকেল মই তুলি মদ খাবার পৰা নিজে খা চাইকেল তই মৰি যা তক মই এৰি দিছো মৰি যা মই তই মুখে চাবা ইচ্ছা নকৰো হা মই দি আছো মজা কিৰিটো নিজৰ না তুলবা কৈছি মই নিজে তুলিম তুম মালা অলপ সহায় কৰি তোক মালাই সহায় কৰিব লাগে মালাই মাল খাওঁতে তোক মালাই খুৱাই দিছিল লজ্জা নহয় হা বাপা অত অপমান ক'লে ধৰ না মালা ধৰ না ধৰ মই নদী কোন মহিনে ধৰ পাইব হা তুইয়ে মোৰ কলিজা গম পা না তোৰ এই মাল খোৱা জিনিস এইটো মাল খোৱা জিনিস না নহয় এতিয়া নহয় চব বস্তু ভাঙিম মই পিতাই দিয়া বস্তু ভাঙিম আৰু এখন ঘৰত মই নাথকো মাল খাই আহি উপদ্ৰৱ কৰে ঘৰ সংসাৰ নহয় গাল উৰুকাৰ দিনা ভাত খাবা নললো আৰু তুমি কি চাই আছ হা তুমি কি কাজিয়া লাগি মৰে দেখা নাই মানুহ মাখান চাই আছে হে দেউনা কাজিয়া কৰা দেখা পাইছা দেখা নাই বাইপে মদ খাই আহিছে হা সংসাৰ ধ্বংস কৰি দিলা তইও টাপটাপি মাৰা হৈছা বাইপে একবাৰ ক'বা নৰা তুমি কি কাজিয়া লাগি মৰে মোক পঢ়বাও না তাংকি আন্টি বুতে বেটা তোৰ মাইক দৰে একে তত্তই পা মোক মাইক লগতে একেলগে না মাইক দৰে আহিছা দেখতে মৰা মন্দিৰ মোৰ জীৱনটো ধ্বংস কৰিলি দেখা নাই মই নেহুন চাবা আহিছি তিৰি মৰৰ কাজিয়া লাগছি জুমি চাবা আছে লাজ নাপা হা তোৰ লাজ বোলা বস্তু নাই নিৰ্ধা পইচা কৈ থা শুনি থাকিম আনাৰ সময়ত কি সুন্দৰকে আনিছিলি তোৰ অলপ লজ্জা বোলা বস্তু নাই চলটোত পঢ়া পাতি গেল ৰাইজে জুমি চাবা ধৰছি লাজ বোলা বস্তু নাই সেইটো পিছৰ পিছত আহি চেৰা তাৰ গলা লাজ নাপা খাই আহি এলাখান কৰবাক কাষৰ মানে জুমি চাবা ধৰছি লাজ বোলা বস্তু নাই তোৰ বৰ দম হৈছি উন্নত এটা পাইছা না পকাৰটো খাই আছা নহ'লে তোৰ চাল্লা লাগলা দিছা না হাতত পিন্ধা খাৰু দিবা পাৰা নাই গলা জাল মণি পিন্ধি লাজ বোলা বস্তু নালাগে তোৰ কাজিয়া কৰিব বন্ধ কৰ ল'ৰা ছোৱালী পৰীক্ষা আহিছি পঢ়িবা লাগে আনবাৰ বছৰ চলি ভাল পাই বৰ ধুনীয়াকে আনছিল তাকেও নালগা দোকে খেদিম বাপ্পাকে এতে ইমান তৰ্কাতৰ্কি কৰি থাকলি তোক দোকে বাপ্পাকে খেদিম আমি চলি আমাৰো চলি পঢ়া ওলা নাছে নেকি ভাল পাই থাকাতে আহিয়া জন্তু সন্তু মুনুটো লাজ নাপায় ইটা যে খাই লৈতে এলাখন বেবিচাৰ ক
কি কৰিবি তই মোক এই বৰহঁতক কেতিয়া লগিন দিয়ে তই সেইখিনি নাছিলি না যেতিয়া লগিন বামক মাছটো নপৰে তোকো ভাল পাই থাকোঁতে দিছিলোঁ তই বিয়া কৰি আছোঁ মই তাক নেদবা পাৰোঁ দোষটোৰ মত নেদবা পাৰোঁ আকৌ কৰবা নৰা তোৰা কিয় প্ৰেম কৰিনি যা চবে খোলা দিবি চৰকাৰে খোলা দিছে মই খোলা দিছোঁ যা মই মাল খাইকে ঘূৰিয়ে ঘূৰিম আচ্ছা এটা লাষ্ট কথা ক'লো তই যদি মদ খোৱাৰ তোক কিৰা নাকৰা তেতিয়াহ'লে এখন ঘৰত মহিয়ালত থু গুচি যাম কিৰা কাৰি ক'ব লাগিব যে মই মদ নাখাওঁ তেতিয়াহে মই এখন ঘৰত থাকিম বাবা তই মোক বুজিছা মই আজিৰ পৰা নাখাওঁ নাখাওঁ মানে কুকুৰৰ লাজ ঘিউ দি মালিচ কৰিলে ভাউজাই মই দেখিম নহয় সময়ত মই নাখাম বুলি কৈছোঁ না সঁচাকে না সঁচা নাখাওঁ মই ক'ত কিনা কৰিব লাগিব ক'ত কিনা কৰিব লাগিব এই মন্দিৰত ধৰি কিৰা কাৰি কলিয়ে মই বিশ্বাস কৰিম নহ'লে মই বিশ্বাস নকৰোঁ কাঢ়িম মই কিনা কাঢ়িম কৈছোঁ তই কিনা কাঢ়িম কাঢ়িম কোন মন্দিৰত কৰিলোঁ হা খাই লৈ আহিবি মন্দিৰত কিৰা কাৰি ক তেতিয়াহে মই বিশ্বাস কৰিম শিৱৰ ওচৰত কিৰা কাৰি ক আজিৰ পৰা মদ নাখাওঁ আজিৰ পৰা মই মদ নাখাওঁ মালাটোৰ প্ৰেমৰ ওপৰত খাই কৈছোঁ আৰু বাবা ভলে নাখাওঁ মই মদ নাখাওঁ হাই গাইজ ভিডিঅ'টো চাই কেনে পালে যদি ভিডিঅ'টো চাই ভাল লাগছিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বাকী আচলতে আমি ভিডিঅ'টো কৰিছোঁ আমাৰ ভিডিঅ'টো কৰাৰ এটা উদ্দেশ্য আছে এই উদ্দেশ্যটো কৈ দিব এই মদে যে সংসাৰ ধ্বংস কৰিছে পঢ়া ছোৱালী ধ্বংস কৰিছে এইটো আমি এটা মেছেজ দিব খুজিছোঁ যে মদৰ পৰা চবে যেন আঁতৰি থাকে সেইটো মেছেজ দি আমি এই ভিডিঅ'টো বনাইছোঁ ধন্যবাদ সকলোৱে ছাবস্ক্ৰাইব কৰিব কৈ দিয়া সকলোৱে যেন এই চেনেলটো ছাবস্ক্ৰাইব কৰে লাইক কৰে ধন্যবাদ